বন্ধুসকল জিঅ' টেগিং গড়লৈ কেইটামান গুৰুত্বপূৰ্ণ আপডেট আহিছে যদি আপুনি চৰকাৰী গড়ৰ জিঅ' টেগিং সম্পূৰ্ণ কৰিছিল লগতে E-KYC সম্পূৰ্ণ কৰিছে তেন্তে এই ভিডিঅটো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব আপুনি কেতিয়া জিঅ' টেগিং গড়খন লাভ কৰিব পাৰিব নতুনকৈ কেইটামান গুৰুত্বপূৰ্ণ আপডেট আহিছে এইকেইটা নিয়ম যদি আপুনি নাজানে পাছত আপুনি গড়খন লাভ নকৰিব আপুনি কেতিয়া গড়খন লাভ কৰিব পাৰিব প্ৰথম কিস্তি কেতিয়া আপোনাৰ একাউণ্টত সোমাব আপোনাৰ যদি জিঅ' টেগিং সম্পূৰ্ণ হৈছে লগতে E-KYC সম্পূৰ্ণ হৈছে তেন্তে আপুনি ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব ভিডিঅটো আৰম্ভ কৰাৰ আগত আপোনাৰ ওচৰত এটা ৰিকুৱেষ্ট আপুনি ভিডিঅটো সম্পূৰ্ণ চাব আৰু চেনেলটো প্ৰথমবাৰ আহিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅটো শ্বেয়াৰ কৰিব প্ৰথম আপুনি চাব পাৰিব ইয়াত লিখা আছে ফিজিক্যাল প্ৰগ্ৰেছ আপোনালোকে নিশ্চয় বুজি পাইছে অৰ্থাৎ আপোনাৰ ঘৰত আহি যিসমূহ জিঅ' টেগিং সম্পূৰ্ণ কৰিছিল বা আপোনাৰ ঘৰত আহি জিঅ' টেগিং আৰু লগতে E-KYC কৰিছিল সেইখিনি ডাটা ইয়াত দিয়া আছে প্ৰথম আপুনি চাব পাৰিব ইয়াত দিয়া আছে MORD টাৰ্গেট ইন নাম্বাৰ দিয়া আছে কিমান মানুহক টাৰ্গেট কৰা হৈছিল অসম চৰকাৰৰ ফালৰ পৰা অসমত কিমান মানুহক টাৰ্গেট কৰা হৈছিল আপুনি ইয়াত নিশ্চয় দেখিবলৈ পাইছে সংখ্যা দিয়া আছে কিন্তু তাৰ মাজত 2011 চনৰ যিখন সেন্সাস তালিকা আছে সেই তালিকা অনুসৰি আপোনালোকে বৰ্তমান জিঅ' টেগিং গড়খন লাভ কৰিব পাৰিব আপোনাৰ ঘৰত আহি যদি জিঅ' টেগিং সম্পূৰ্ণ কৰিছে বা E-KYC সম্পূৰ্ণ কৰিছে তেন্তে আপুনি গড়খন ডাইৰেক্ট লাভ কৰিব তেনেকুৱা নহয় আপোনাৰ নামটো সেন্সাস তালিকাত যদি নাই বা যদি সেন্সাস তালিকাত আপোনাৰ আছে আগৰ পৰা তেন্তে আপোনাৰ নামটো বৰ্তমান ভেৰিফাই কৰা হৈছে আৰু বৰ্তমান আপোনাৰ জিঅ' টেগিং গড়ৰ যিখন তালিকা আহিছে সেই তালিকাখনত আপোনাৰ নাম আহিব আৰু সেইখন তালিকাত আপুনি আপোনাৰ নাম কেনেকৈ চাব পাৰিব সেইখিনি আপুনি এই ভিডিঅ'ত জানিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত দিয়া আছে ৰেজিষ্টাৰ্ড ইন নাম্বাৰ দিয়া আছে কিমান মানুহে ৰেজিষ্টাৰ কৰিছিল অৰ্থাৎ অফলাইন যিসকলে ফিজিক্যাল প্ৰগ্ৰেছ মানে আপোনালোকে অফলাইন যিখিনি ৰেজিষ্টাৰ সম্পূৰ্ণ কৰিছিল আপোনাৰ E-KYC বা আপোনাৰ জিঅ' টেগিং সম্পূৰ্ণ কৰিছিল সেইখিনি নাম্বাৰ ইয়াত দিয়া আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে ইমান মানুহৰ নাম অলৰেডি ৰেজিষ্টাৰ কৰা হৈছে এতিয়া ঘৰত আহি আপোনাৰ যে যিটো জিঅ' টেগিং কৰিছিল বা অফলাইন যোনসকলৰ জিঅ' টেগিং কৰিছিল আৰু অনলাইন জিঅ' টেগিং কৰিছিল অনলাইন যিসকলৰ জিঅ' টেগিং কৰিছিল সেইসকলে E-KYC সম্পূৰ্ণ কৰিব লাগিব যদি আপোনাৰ E-KYC সম্পূৰ্ণ কৰি লৈছে তেন্তে ইয়াত জিঅ' টেগিং নাম্বাৰত আহিব ইয়াত আপুনি চাব পাৰিব জিঅ' টেগিং ইন নাম্বাৰ দিয়া আছে আপোনাৰ ঘৰত আহি E-KYC লগতে জিঅ' টেগিং যদি সম্পূৰ্ণ কৰিছে তেন্তে ইয়াত এই সংখ্যাৰ মাজত আপোনাৰ নাম থাকিব আৰু আপুনি গড়খন লাভ কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব কিমান মানুহৰ নাম নতুনকৈ জিঅ' টেগিং সম্পূৰ্ণ হৈছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে 3,93,88,618 মানুহৰ নাম অলৰেডি জিঅ' টেগিংটো সম্পূৰ্ণ হৈছে এতিয়া আপুনি চাব পাৰিব কিমান মানুহৰ নাম নতুনকৈ সেকশন হৈছে সেকশনৰ মাজত ইয়াত আপুনি চাব পাৰিব সেকশন সংখ্যা দিয়া আছে লগতে কমপ্লিট কিমান হৈছে কমপ্লিট অৰ্থাৎ আপোনাৰ যিখন ফাইনেল ড্ৰাফট তালিকা আছে সেই তালিকাখনত আপোনাৰ নামটো অন্তৰ্ভুক্ত কৰা হৈছে সেইখিনি ডাটা ইয়াত দিয়া আছে ইয়াত যিখিনি ডাটা দিয়া আছে সেইখিনি কেৱল মাত্ৰ আমাৰ অসমত নহয় গোটেই ভাৰতবৰ্ষৰ ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে নতুনকৈ ডাটাখিনি ৰিলিজ কৰা হৈছে 2025 আৰু 26 চনত ইয়াত আপুনি চাব পাৰিব 2025 আৰু 26 চনৰ কিমান মানুহৰ নাম নতুনকৈ সেকশন কৰা হৈছে এইখন হল গোটেই ভাৰতবৰ্ষৰ ডাটা আৰু আপোনাৰ ডিস্ট্ৰিক্ট ওয়াইজ বা আপোনাৰ ব্লক ওয়াইজ ডাটাখিনি আপুনি কেনেকৈ চাব পাৰিব বা তালিকাত আপোনাৰ নাম কেনেকৈ চাব পাৰিব এতিয়া চাওক তালিকা দুখন আছে প্ৰথম এখন খচৰা তালিকা আছে আৰু এখন আছে ফাইনেল তালিকা এতিয়া প্ৰথম আপোনাক খচৰা তালিকাত নাম চাব লাগিব যদি খচৰা তালিকাত আপোনাৰ নাম আহে তেন্তে ফাইনেল যিখন তালিকা আছে সেই তালিকাত আপোনাৰ নাম আহিব যদি ফাইনেল তালিকাত আপোনাৰ নাম আহি যায় তেন্তে আপুনি গড়খন লাভ কৰিব পাৰিব এতিয়া ড্ৰাফট তালিকাত যিখন খচৰা তালিকা আছে সেই তালিকাখন আপুনি ক'ত পাব চাওক এইখন তালিকা বহুত মানুহৰ হাতত আছে বা মেম্বাৰৰ ওচৰত আছে আপুনি আপোনাৰ এৰিয়াৰ যিজন মেম্বাৰ আছে সেই মেম্বাৰৰ ওচৰৰ পৰা আপুনি ড্ৰাফট তালিকাখন চাব পাৰিব যদি সেইখন তালিকাত আপোনাৰ নাম আহি যায় তেন্তে আপোনাক ফাইনেল তালিকাত নাম চাব লাগিব যদি ফাইনেল তালিকাত নাম আহি যায় তেন্তে আপুনি গড়খন লাভ কৰিব পাৰিব কেতিয়া গড়খন লাভ কৰিব পাৰিব সেইটো মই আপোনাক ইয়াত ভিডিঅ'ৰ শেষত জনাই দিম কাৰণ অকল আপুনি জিঅ' টেগিং বা E-KYC সম্পূৰ্ণ কৰিলে ডাইৰেক্টলি গড়খন লাভ কৰিব তেনেকুৱা নহয় আপোনাৰ নাম কৰ্তন হ'ব বা ইয়াৰ মাজত বহুকেইটা প্ৰব্লেম আহিব পাৰে সেইখিনিও জনা আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ এতিয়া আপুনি চাব পাৰিব ইয়াত ডাটাসমূহ আকৌ দিয়া আছে ইয়াত নিশ্চয় আপুনি দেখিবলৈ পাইছে আপুনি ইয়াত চাব পাৰিব আৰু এটা অপশ্যন দিয়া আছে জিঅ' টেগিং লিখা আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত আমাৰ অসমত কিমান মানুহৰ নাম নতুনকৈ সেকশন হৈছে ইয়াত আপুনি চাব পাৰিব এতিয়া আপুনি আপোনাৰ ডিস্ট্ৰিক্ট ওয়াইজ বা আপোনাৰ ব্লক ওয়াইজ ডাটাখিনি আপুনি কেনেকৈ চাব পাৰিব যে আপোনাৰ ডিস্ট্ৰিক্টত বা আপোনাৰ ব্লকত বা আপোনাৰ পঞ্চায়তখনত কিমান মানুহৰ নাম নতুনকৈ সেকশন হৈছে আৰু আপুনি কেতিয়া গড়খন লাভ কৰিব পাৰিব সেই ডাটাখিনি আপুনি কেনেকৈ চাব পাৰিব সেইটো মই আপোনাক ইয়াত দেখুৱাই আছো আপুনি চাব পাৰিব ইয়াত এটা অপশ্যন দিয়া আছে অল ষ্টেট ইয়াত লিখা আছে ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি ইয়াত টাইপ কৰিব ASSAM আসাম টাইপ কৰিব ইয়াত প্ৰথম আহি যাব আপুনি এইটো বক্সত চেক কৰিব এনেকৈ তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দিয়া আছে অল ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰিব অল ডিস্ট্ৰিক্টত ক্লিক কৰাৰ পাছত এতিয়া আপুনি ইয়াৰ পৰা উলিয়াই আপুনি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা আপুনি সেইখন সিলেক্ট কৰি ল'ব এনেকৈ আপুনি এখন বা দুখন ডিস্ট্ৰিক্টৰ ডাটা যদি আপুনি চাব বিচাৰে তেন্তে ইয়াত আপুনি এখন দুখন এনেকৈ সিলেক্ট কৰিব যদি আপুনি আপোনাৰ এৰিয়া ডিস্ট্ৰিক্ট যিখন আছে সেইখনৰ চাব বিচাৰে তেন্তে আপুনি আপোনাৰ ডিস্ট্ৰিক্টখনৰ লেফ্ট সাইডত চাব পাৰিব এটা চেক বক্স দিয়া আছে এই চেক বক্সত আপুনি চেক কৰিব চেক কৰাৰ পাছত ইয়াত দিয়া আছে ব্লক অলত আপুনি ক্লিক কৰিব ইয়াত আপুনি আপোনাৰ ব্লকৰ নামত আপুনি চেক কৰিব চেক বক্সত ক্লিক কৰাৰ পাছত আপুনি এনেকৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিয়া আছে ৰেজিষ্টাৰ্ড আৰু দিয়া আছে জিঅ' টেগিং আপুনি জিঅ' টেগিংত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ এৰিয়াৰ যোনসকলৰ নাম সেকশন হৈছে নতুনকৈ সেই সংখ্যাখিনি ইয়াত আহিব ইয়াত আপুনি চাব পাৰিব 2025 আৰু 26 চনত 5,41,234 জন মানুহৰ নাম নতুনকৈ সেকশন হৈছে অৰ্থাৎ আপোনালোকে যদি অনলাইন জিঅ' টেগিং কৰিছিল বা অফলাইন যদি আপোনাৰ জিঅ' টেগিং কৰিছিল তেন্তে এই সংখ্যাৰ মাজত আপোনাৰ নাম আহিব আৰু ইয়াত আপুনি গড়খন লাভ কৰিব পাৰিব এতিয়া সেকশন তালিকাত আপুনি আপোনাৰ নাম অতি সোনকালে চাব কাৰণ এই তালিকাখন হল বহুত ইম্পৰ্টেণ্ট বহুত মূল্যৱান তালিকা সেইখন তালিকা যদি আপোনাৰ নাম আহি যায় তেন্তে আপোনাক একো চিন্তা কৰিব নালাগে আপুনি ডাইৰেক্টলি গড়খন লাভ কৰিব পাৰিব এতিয়া চাওক দুটা প্ৰকাৰে আপোনাৰ জিঅ' টেগিংটো সম্পূৰ্ণ হৈছে যদি আপুনি অনলাইন যোগে আপোনাৰ জিঅ' টেগিংটো সম্পূৰ্ণ কৰিছে আৰু ঘৰত আহি আপোনাৰ যদি E-KYC সম্পূৰ্ণ কৰিছে আপোনাৰ ফটো পুৰণি গড়খনৰ ফটো আপলোড কৰিছে ফটো লৈ আপলোড কৰিছে আৰু লগতে আপোনাৰ নামটো সিহঁতে ভেৰিফাইড কৰিছে তেন্তে আপোনাৰ নাম ইয়াত আহিব নতুন যিখন ফাইনেল তালিকা আছে সেই তালিকাখনত নাম আহিব আৰু আপুনি গড়খন লাভ কৰিব পাৰিব আৰু যদি
আপুনি অনলাইন আপোনাৰ জিটিং সম্পূৰ্ণ কৰিছে আৰু আপোনাৰ ঘৰত আহি এতিয়ালৈকে E-KYC সম্পূৰ্ণ কৰা নাই তেন্তে আপুনি বৰ্তমান লিষ্টত আপোনাৰ নাম চাব নোৱাৰিব কাৰণ সেইখন লিষ্টত যোনসকলে E-KYC সম্পূৰ্ণ কৰিছে লগতে জিটিং সম্পূৰ্ণ কৰিছে সেইসকলৰ তালিকাত নাম আহিছে আৰু যোনসকলে এতিয়ালৈকে E-KYC সম্পূৰ্ণ কৰা নাই বা আপোনাৰ জিটিংটো সম্পূৰ্ণ হৈ গৈছে কিন্তু E-KYC আপুনি সম্পূৰ্ণ কৰিব পৰা নাই সেইসকলৰ নাম এতিয়ালৈকে অহা নাই যদি আপুনি এতিয়ালৈকে E-KYC কৰিব পৰা নাই তেন্তে আপোনাৰ গাঁৱৰ ওচৰত যিজন মেম্বাৰ আছে মেম্বাৰৰ লগত আপুনি যোগাযোগ কৰক সি আপোনাৰ ঘৰত ফিল্ড অফিচাৰ লৈ আহিব ফিল্ড অফিচাৰ লৈ আহি আপোনাৰ ঘৰত আহি E-KYC সম্পূৰ্ণ কৰি দি যাব কাৰণ E-KYC সম্পূৰ্ণ নকৰাকৈ আপুনি ঘৰখন লাভ নকৰিব এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে জিটিং ঘৰৰ নতুন যিখিনি আপডেট আহিছে সেইখিনি মই আপোনাক অলৰেডি জনাই দিছো এতিয়া আপুনি তালিকাত আপোনাৰ নাম কেনেকৈ চাব পাৰিব চাওক সেই তালিকাখন আপোনাৰ গাঁৱৰ যিজন মেম্বাৰ আছে মেম্বাৰৰ ওচৰত আছে বা আপোনাৰ পঞ্চায়তৰ যিজন GPS আছে তেওঁৰ ওচৰত সেই তালিকাখন আছে তাতকৈ আপুনি আপোনাৰ নাম চাব পাৰিব ইয়াত যদি মই আপোনাক সেই তালিকাখন দেখুৱাও তেন্তে সেই তালিকাখনৰ গোটেইখিনি যিখিনি মানুহৰ পাৰ্চনেল মোবাইল নাম্বাৰ আধাৰ কাৰ্ড নাম্বাৰ বা নিজৰ নাম যিখিনি আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেইখিনি মই আপোনাক দেখুৱাব নোৱাৰো যদিও মই আপোনাক দেখুৱাও তেন্তে আপুনি ফেক বুলি ক'ব কাৰণ সেইখন দেখুৱালে ভিডিঅ'টো শ্বাটডাউন কৰি দিব সেইকাৰণে মই সেইখিনি আপোনাক দেখুৱাব পৰা নাই আৰু আপুনি যদি তালিকাখনত আপোনাৰ নাম চাব বিচাৰে তেন্তে আপুনি আপোনাৰ GPS লগত বা মেম্বাৰৰ লগত যোগাযোগ কৰিব সেই আপোনাক তালিকাখন দি দিব বা তাত গৈ আপুনি তেওঁৰ ওচৰত গৈ আপুনি আপোনাৰ তালিকাখনত নাম চাব পাৰিব এতিয়া যদি আপোনাৰ জিটিং সম্পূৰ্ণ হৈছে লগতে আপোনাৰ E-KYC সম্পূৰ্ণ হৈ গৈছে তেন্তে আপুনি কেনেকৈ ঘৰখন লাভ কৰিব পাৰিব আৰু আপুনি কেতিয়া ঘৰখন লাভ কৰিব পাৰিব চাওক আপোনাৰ ঘৰত আহি যদি বৰ্তমান জিটিং কৰি আছে আৰু আপোনাৰ E-KYC কৰি লৈছে সম্পূৰ্ণ কৰি লৈছে আপোনাৰ গোটেইখিনি কাম সম্পূৰ্ণ কৰিছে তেন্তে মাত্ৰ 30 দিনৰ ভিতৰত আপোনাৰ তালিকাত নাম আহিব আৰু তালিকাত নাম অহাৰ পাছত আপোনাৰ ব্লক ৱাইজ যেতিয়া ঘৰখিনি ৰিলিজ কৰা হ'ব সেই সময়ত আপুনি ঘৰখন লাভ কৰিব পাৰিব আপোনাৰ নামত এখন ঘৰ ডাইৰেক্টলি এনেকৈ এখন ঘৰত ৰিলিজ কৰা হ'ব তেনেকুৱা নহয় আপোনাৰ লগতে আপোনাৰ এৰিয়াৰ যিসমূহ ঘৰ আগতে যিসকলৰ নাম জিটিং হৈছে বা সেকশন হৈ গৈছে সকলোৰ লগত আপোনাৰ ঘৰখন ৰিলিজ কৰা হ'ব সকলোৰ লগত আপুনি পইচাখিনি লাভ কৰিব পাৰিব আপুনি অকল এজনে লাভ কৰিব তেনেকুৱা নহয় আপুনি সকলোৰ লগতে লাভ কৰিব পাৰিব আপোনাৰ ব্লক ৱাইজ বা আপোনাৰ ডিস্ট্ৰিক্ট ৱাইজ যেতিয়া ৰিলিজ কৰা হ'ব ঘৰসমূহ সেই সময়ত আপুনি সকলোৰ লগত ঘৰখিনি লাভ কৰিব পাৰিব আশা কৰিছো আজি দিবলগীয়া ইনফৰমেশ্যন আপোনালোকে নিশ্চয় বুজি পাইছে যদি কিবা অসুবিধা হয় কোনো ধৰণৰ প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব যদি আপুনি এই ডাটাখিনি চাব বিচাৰে তেন্তে আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ চেনেলৰ লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি হোৱাটছআপ চেনেলটো ফ'ল' কৰিব তাত মই এক্সেক্ট লিংকটো দি দিম আৰু তাত ক্লিক কৰি আপুনি ইয়াত গোটেইখিনি আপুনি চাব পাৰিব ইয়াত বহুখিনি ইনফৰমেশ্যন দি আছে মই কেৱল মাত্ৰ আপোনালোকক যিখিনি ইম্পৰ্টেণ্ট হয় সেইখিনি জনাই দিছো যদি আগলৈ আপোনাক আৰু নতুন আপডেটখিনি জনাই দিওঁ তেন্তে ভিডিঅ'টো আৰু বেছি দীঘল হৈ যাব সেইকাৰণে আজি ভিডিঅ'টোত ইমানে আছিল সো ফ্ৰেণ্ডছ আশা কৰিছো আপোনালোকে নিশ্চয় বুজি